নদন বদন যোৰহাটৰ এখন চৰকাৰী মহাবিদ্যালয় আত্মনিৰ্ভৰ ভাৰতলৈ বিশেষ সহাৰি টিয়কস্থিত এইখন চৰকাৰী মহাবিদ্যালয়ৰ উচ্চ শিক্ষাৰ পোহৰ বিলোৱা টিয়কৰ চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ৰ বিশেষ পদক্ষেপ প্ৰায় 100 বিঘা মাটিকালিৰে পৰিবেষ্টিত মহাবিদ্যালয়খনত এতিয়া আনুষ্ঠানিক শিক্ষাৰ লগতে সমাহাৰ ঘটিছে হাঁহ কুকুৰা গাহৰি ছাগলী পালনৰ লগতে কৃষি কৰ্মৰো স্নাতক ডিগ্ৰী লাভ কৰাৰ পাছতে শিক্ষাৰ্থীসকল যাতে হতাশাত ভুগিবলগীয়া নহয় তাৰ বাবে এক বিপ্লৱৰ সূচনা কৰিছে এইখন মহাবিদ্যালয়ে লগতে আমাৰ পথাৰ আৰু আমাৰ বজাৰ দখলৰো চেষ্টা চলাইছে চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ে মহাবিদ্যালয়ৰ নিজা প্ৰচেষ্টাত আমি কেইবাটাও ডিপ্ল'মা কোৰ্চ আৰু চাৰ্টিফিকেট কোৰ্চ ইতিমধ্যে আৰম্ভ কৰিছোঁ আমাৰ আপোনালোকে দেখিছে ইয়াত ফিছ ফাৰ্মিং পিগ ফাৰ্মিং আছে ফিফ্থ ছেমিষ্টাৰ ষ্টুডেণ্টবিলাকৰ কাৰণে এটা কম্পালচৰি কোৰ্চ আছে হৰ্টিকালচাৰ ফিফ্থ ছেমিষ্টাৰ সকলো ষ্টুডেণ্টে হৰ্টিকালচাৰ কোৰ্চটো কৰিছে আৰু তেওঁলোকৰ প্ৰেক্টিকেলৰ কাৰণে আপোনালোকে দেখিছে আমি 11 বিঘামান মাটি মহাবিদ্যালয়ৰ পাছফালে 11 বিঘামান মাটি জংঘল হৈ আছিল আমি সেইখিনি কাটি মেলি ঠিক কৰিলোঁ ঠিক কৰি তাত হাল বাই এতিয়া আমি তাত নেমু অমিতা মচুৰ ৰহৰ এই খেতিখিনি আমি আৰম্ভ কৰিম আৰু সেই ষ্টুডেণ্টখিনিয়ে ইয়াত প্ৰেক্টিকেলি সেইখিনি চোৱা চিতা কৰিব